বার্বাডোজত ভাৰতীয় দলে ইতিহাস সৃষ্টি করলে। 17 বছৰৰ পিছত আইচিচি টি20 বিশ্বকাপত চ্যাম্পিয়ন খিতাপ অর্জন করে টিম ইন্ডিয়ায়। ২০০৭ চনত জোহান্সবার্গৰ ফাইনেলত চিৰবৈৰী পাকিস্তানক পৰাস্ত কৰি ধনী বাহিনীয়ে টি20ত বিশ্বকাপ ট্ৰফি হাতত তুলি লৈছিল। সামগ্ৰিকভাৱে চাৰিবাৰৰ বিশ্ব চ্যাম্পিয়ন হ'ল টিম ইণ্ডিয়া। ১৯৮৩ আৰু ২০১১ চনত এদিনীয়া বিশ্বকাপত জয়ী হৈছিল ভাৰত। ইফালে ২০০৭ চনৰ পিছত শনিবাৰে দ্বিতীয়বাৰলৈ টি20 বিশ্বকাপত জয়ী হৈছিল টিম ইণ্ডিয়া। শনিবাৰে শ্বাসৰুদ্ধকাৰী ফাইনেলত 7 ৰাণত জয়লাভ কৰে ৰোহিত বাহিনীয়ে। টি20 বিশ্বকাপৰ ফাইনেলত ৰোহিত বাহিনীয়ে সংগবদ্ধ খেল খেলাৰ বাবে জয়ৰ সোৱাদ পাইছে বুলি ক'লে অসম ৰঞ্জী দলৰ প্ৰাক্তন অধিনায়ক আৰ্লেন কোৰে। মিলাৰৰ যিটো কেছ হৈছিল না, সূৰ্য কুমাৰ যাদৱ টোটেলি চেঞ্জ কৰি পেলালে খেলখন। ৰান আৰু বলৰ অলমষ্ট সমান আছিলে আৰু এইখিনি মই যি কেপ্টেনশ্বিপ কৰিছিলো না চাবলৈ, বেষ্ট কেপ্টেনশ্বিপ, বেষ্ট বেটিং, বেষ্ট ফিল্ডিং, বেষ্ট কেচিং, বেষ্ট বলিং ডিপাৰ্টমেণ্ট, সেইকাৰণে কালি জিকিলো। বহুত ভাল লাগিলে চালো আমি সকলোৱে। শনিবাৰৰ ফাইনেলখনত অন্যতম শ্ৰেষ্ঠ ফাইনেল খেল আখ্যা টিম ইণ্ডিয়াৰ প্ৰাক্তন জুনিয়ৰ ক্ৰিকেটাৰ আবু নিছিম আহমেদৰ। হয়, চাৰিবাৰ জয়ী হ'ল, দুবাৰ টি20 ৱৰ্ল্ড কাপত, দুবাৰ আমাৰ 50 অভাৰ্ছত চেম্পিয়নশ্বিপ। খুব ভাল লাগিছে কাৰণ বহুদিনৰ পৰা, বহু বছৰৰ পৰা আমি অপেক্ষা কৰিছিলোঁ আইচিচি টুৰ্ণামেণ্টত জয়ী হ'ম বুলি, বা আমি এটা ট্ৰফি ইণ্ডিয়া আকৌ এটা পাওঁ বুলি। হেনৰি ক্লাছেন আৰু ডেভিড মিলাৰৰ পতনেই আছিল শনিবাৰৰ খেলৰ টাৰ্ণিং পইণ্ট। বাউণ্ডেৰীত মিলাৰৰ কেচ ধৰা সূৰ্য কুমাৰ যাদৱৰ ফিল্ডিঙক প্ৰশংসা কৰিলে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটাৰ আবু নিছিম আহমেদে। ভাৰতীয় দলৰ ঐতিহাসিক জয়ত অসমৰ ক্ৰিকেট প্ৰেমীয়েও আনন্দত আত্মহাৰা হৈ পৰিছে। পুতিনিশালৈকে আতচবাজি ফুটাই বিজয় উৎসৱ পালন কৰে। কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বার্বাডোজত ভারতীয় দলে ইতিহাস সৃষ্টি করলে। 17 বছৰৰ পিছত আইসিসি টি20 বিশ্বকাপত চ্যাম্পিয়ন খিতাব অর্জন করে টিম ইন্ডিয়ায়। ২০০৭ চনত জোহান্সবার্গৰ ফাইনেলত চিৰবৈৰী পাকিস্তানক পরাস্ত করে ধনী বাহিনীয়ে টি20ত বিশ্বকাপ ট্রফি হাতত তুলি লৈছিল। সামগ্ৰিকভাৱে চাৰিবাৰৰ বিশ্ব চ্যাম্পিয়ন হ'ল টিম ইণ্ডিয়া। ১৯৮৩ আৰু ২০১১ চনত এদিনীয়া বিশ্বকাপত জয়ী হৈছিল ভাৰত। ইফালে ২০০৭ চনৰ পিছত শনিবাৰে দ্বিতীয়বাৰলৈ টি20 বিশ্বকাপত জয়ী হৈছিল টিম ইণ্ডিয়া। শনিবাৰে শ্বাসৰুদ্ধকাৰী ফাইনেলত 7 ৰাণত জয়লাভ কৰে ৰোহিত বাহিনীয়ে। টি20 বিশ্বকাপৰ ফাইনেলত ৰোহিত বাহিনীয়ে সংগবদ্ধ খেল খেলাৰ বাবে জয়ৰ সোৱাদ পাইছে বুলি ক'লে অসম ৰঞ্জী দলৰ প্ৰাক্তন অধিনায়ক আৰ্লেন কোৰে। মিলাৰৰ যিটো কেছ হৈছিল না, সূৰ্য কুমাৰ যাদৱ টোটেলি চেঞ্জ কৰি পেলালে খেলখন। ৰান আৰু বলৰ অলমষ্ট সমান আছিলে আৰু এইখিনি মই যি কেপ্টেনশ্বিপ কৰিছিলো না চাবলৈ, বেষ্ট কেপ্টেনশ্বিপ, বেষ্ট বেটিং, বেষ্ট ফিল্ডিং, বেষ্ট কেচিং, বেষ্ট বলিং ডিপাৰ্টমেণ্ট, সেইকাৰণে কালি জিকিলো। বহুত ভাল লাগিলে চালো আমি সকলোৱে। শনিবাৰৰ ফাইনেলখনত অন্যতম শ্ৰেষ্ঠ ফাইনেল খেল আখ্যা টিম ইণ্ডিয়াৰ প্ৰাক্তন জুনিয়ৰ ক্ৰিকেটাৰ আবু নিছিম আহমেদৰ। হয়, চাৰিবাৰ জয়ী হ'ল, দুবাৰ টি20 ৱৰ্ল্ড কাপত, দুবাৰ আমাৰ 50 অভাৰ্ছত চেম্পিয়নশ্বিপ। খুব ভাল লাগিছে কাৰণ বহুদিনৰ পৰা, বহু বছৰৰ পৰা আমি অপেক্ষা কৰিছিলোঁ আইচিচি টুৰ্ণামেণ্টত জয়ী হ'ম বুলি, বা আমি এটা ট্ৰফি ইণ্ডিয়া আকৌ এটা পাওঁ বুলি।
হেনরি ক্লাসেন আর ডেভিড মিলারের পতনেই আছিল শনিবারের খেলার টার্নিং পয়েন্ট। বাউন্ডারিত মিলারের ক্যাচ ধরা সূর্য কুমার যাদবর ফিল্ডিংক প্রশংসা করলে আন্তঃরাষ্ট্রীয় ক্রিকেটার আবু নেসিম আহমেদে। ভারতীয় দলের ঐতিহাসিক জয়ত ক্রিকেট প্রেমীও আনন্দত আত্মহারা হয়ে পড়ছে। পুতিনিশালৈকে আতসবাজি ফুটাই বিজয় উৎসব পালন করে। ক্যামেরা পার্সন প্রভাস সিংর সহ বিপুল বর্মনের রিপোর্ট, নিউজ 18 নর্থ ইস্ট।